গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আজি এটা বেলেগ এটা মানে আমৰ আচাৰ ৰেচিপি লৈ আহিছোঁ। তো মইনো আমৰ আচাৰ কেনেকৈ বনাওঁ সেয়াকে দেখুৱাম। মই ইয়াতে লৈ লৈছোঁ 4টা আম, যিহেতু আম বেছিকৈ লোৱা নাই। আম মানে কমকৈ আচাৰ বনাম, সৰহকৈ আচাৰ নবনাওঁ, কমকৈ বনালেও ধুনীয়া হয়। আৰু আচাৰকণো মই কেনেকৈ বনাওঁ সেয়াকে দেখুৱাম। বাকলিয়ে সৈতে বনাম, যিহেতু বাকলিটো গুচাই বনালেও বনাব পাৰি, কিন্তু মই বাকলিয়ে সৈতে বনাম আমৰ আচাৰ। তো প্ৰথমতে আমকেইটা এয়া ধাচাক ভালদৰে ধুই লৈছোঁ। এইটো অকণ পাৰোঁতে ফাটি গ'ল। আৰু আমকেইটা ধুই এতিয়া পানীৰ পৰা উলিয়াই ভালদৰে মোহাৰি ল'ম। মোহাৰি লৈ দেখুৱাই আছোঁ। আমখিনি মই ধুনীয়াকৈ এনেদৰে চকলিয়াই ল'লোঁ গোটেই আমকেইডোখৰ। চাওকচোন, এয়া এনেদৰে চকলিয়াই ল'লোঁ বাকলিয়ে চাকলিয়ে। আৰু এতিয়া এইখিনি অলপমান ৰ'দত দিম। ৰ'দত যিহেতু এতিয়া টান ৰ'দ ওলাই আছে, টান ৰ'দ ওলাইছে সেইকাৰণে 2 ঘণ্টামান সময়হে ৰ'দত দিম। বেছি শুকুৱাই নাপেলাওঁ, যিহেতু চাওক এয়া কটাৰ পিছত অলপ মানে এইটো পানী পানী হৈ আছে। আৰু এই পানীটো শুকাবৰ কাৰণেহে ৰ'দত দিম। বহুত বেছিকৈ নুশুকুৱা, তাতকৈ নুশুকুৱাই ইয়াতে অকণমান দি দিম নিমখ। যিহেতু ৰ'দত দিয়াৰ আগতে যদি অকণমান নিমখ দি দিওঁ তেতিয়া মানে পানীটো যিটো থাকে সেইটো ওলাই আহিব আৰু লগালগ শুকাই আহিব। 2 ঘণ্টামান সময়ৰ কাৰণে মই ৰ'দত দি মচলাখিনি ৰেডি কৰি ল'ম। তো মচলাখিনি ৰেডি কি কি মচলা দিওঁ সেয়াও দেখুৱাম। এইখিনি অলপ মিক্স কৰি ল'ম। আৰু এইখিনি ভালদৰে নিমখখিনি দি অকণমান মিক্স কৰি লৈছোঁ। আৰু মিক্স কৰি লৈ এখন সৰু মোৰ প্লাষ্টিকৰ ডলা আছিলে, ডলাখনতে এতিয়া মই এইখিনি গোটেই আমখিনি দি মই এতিয়া ৰ'দত দি দিম কেঁচু মই 2 ঘণ্টামানৰ কাৰণে। যিহেতু ৰ'দটো ওলাইছে যদিও কম, তথাপিতো অলপ ৰ'দত ৰাখি দিওঁ। 2 ঘণ্টাতকৈও বেছি ৰাখিবলগীয়া হ'লেও ৰাখিম বাৰু, তাৰপাছত ক'ম কিমান সময় ৰাখিলোঁ। এতিয়া ৰ'দত দি দিওঁ, বাকী মচলাখিনি ৰেডি কৰি লওঁগৈ, চাই থাকিব। এইটো ছাইডতে গোটেই মচলাখিনি মই ৰেডি কৰি লৈছোঁ। মচলাখিনি এয়া কি কি দিছোঁ দেখিছে নে? এয়া দিছোঁ মই 5 ফোৰণ, 5 ফোৰণৰ লগত দিছোঁ মই ধনিয়া গুটি। আৰু লগত এইটো ছাইডত আছে এয়া জিৰা, এয়া চফ আছে, লগত আছে সৰিয়হ, আৰু এয়া আজোৱান, আৰু লগত লৈছোঁ শুকান জলকীয়া। যিহেতু মই মচলাটো একেবাৰতে অলপ বেছিকৈ বনাই থৈছোঁ আৰু তেতিয়া মানে বেলেগ আকৌ কিবা আচাৰ বনালে তাতো মই দিব পাৰিম। সেইকাৰণে মানে মচলাটো বাৰে বাৰে একেবাৰতে বনাই ল'লে ভাল, আৰু বাৰে বাৰে বনাই থাকিবলৈ অকণমান দিগদাৰ হয়। তো জলকীয়া কেইটামান সৰহকৈ দিছোঁ, অকণমান জ্বলা হ'লে আচাৰকণ খাবলৈও সোৱাদ হয়, সেইকাৰণে জলকীয়া কেইটামান বেছিকৈ দিছোঁ। বাকী গোটেই মচলাখিনি এতিয়া মই ৰোষ্ট কৰি ল'ম। গেছৰ ফ্লেমটো অন কৰি মই এখন কেৰাহী পাতি ল'লোঁ। আৰু পাতি লৈ মেলি কেৰাহীখনতে মই গোটেই মচলাখিনি দি দিছোঁ। আৰু জলকীয়াকেইটা মই যিহেতু দিয়া নাই, জলকীয়াকেইটা মই বেলেগকৈ ৰোষ্ট কৰিম। আৰু জলকীয়াকেইটা বেলেগকৈ মিক্সিত দিম দিওঁতে এইকেইটা প্ৰথম ৰোষ্ট কৰি লওঁ, কৰি লৈ দেখুৱাই আছোঁ। বহুত হেভিকৈ ৰোষ্ট নকৰোঁ, গেছৰ ফ্লেমটো মিডিয়াম টু ল' ফ্লেমত ৰাখি মেলি অকণমান পাতলা মানে হেৰি ভাপটো অহাৰ মাত্ৰকে গেছৰ ফ্লেমটো অফ কৰি দিম। বহুত বেছিকৈ ভাজি নেপেলাওঁ, ভাজি পেলালে মচলাৰ গুণটো একেবাৰে নাইকিয়া হৈ যাব। আৰু তেনেকুৱা নকৰোঁ, যিহেতু আমি হেৰিখিনি অলপহে ৰোষ্ট কৰিম। আৰু 1 মিনিটমান মানে মিডিয়াম টু হাই ফ্লেমত কেৰাহীখন গৰম হৈ যোৱাৰ পাছত 1 মিনিটমান ৰোষ্ট কৰিলে হৈ যাব। আৰু এতিয়া এয়া মই ৰোষ্ট কৰি আছোঁ, হ'বলেই হৈ গ'ল, প্ৰায়খিনি হৈ গৈছেগৈ, দেখিছেনে? একেবাৰে ফুটি যাব সেইটো মচলাখিনি। তো ইমানতে গেছৰ ফ্লেমটো অফ কৰি দিম, অফ কৰি এইখিনি নমাই ল'ম। সেই একেখন কেৰাহীতে মই এতিয়া জলকীয়াকেইটা দি মেলি অকণমান ভাজি ল'ম। জলকীয়াকেইটা যিহেতু এতিয়া মানে অলপ এচাক মানে মোটোকাই দিলেও ভঙা নাই, অকণমান ভাজি দিলে মানে মোটোকাই দিলেই ভাঙি যাব। আৰু তেনেকুৱা সময়তকে মানে আচাৰত দিবলৈ ভাল হয়। আৰু মানে এনেকৈ দীঘলে দীঘলে নিদিওঁ যিহেতু মিক্সিত দিম, সেইকাৰণে অকণমান ৰোষ্ট কৰি লওঁ। তো এইখিনিও ৰোষ্ট কৰি লৈ মিক্সিত দি দেখুৱাই আছোঁ। 2 ঘণ্টা হৈ যোৱাৰ পাছত আমখিনি ভিতৰলৈ আনিলোঁ। আৰু এইটো ছাইডতে মই আকৌ এখন কেৰাহী পাতি কেৰাহীখনতে তেল অলপ দি তেলখিনি অলপ গৰম হৈ ল'ব দিম। তেলখিনি মানে পূৰা ভালদৰে উতলিবলৈ দিম, উতলি গেছৰ ফ্লেমটো অফ কৰি ঠাণ্ডা হ'বলৈও দিম। যিহেতু তেলখিনি ভালদৰে গৰম কৰি দিলে আচাৰকণ ধুনীয়া হয়, সেইকাৰণে প্ৰথমতে মানে গেছত পাতি মেলি তেলখিনি ভালদৰে গৰম কৰি লৈছোঁ। তাৰপাছত আমখিনি আমখিনি শুকুৱাই লোৱাৰ পাছত এয়া চাওক 2 ঘণ্টামান ৰ'দত দিয়াৰ পিছত এনেকুৱা হৈ গ'ল। যিহেতু মই নিমখ দিছিলোঁ সেইকাৰণে নিমখৰ হেৰিটো আছেই। আৰু এতিয়া এইখিনি গোটেইখিনি এটা কাঁচৰ বাউলত ৰাখি ল'ম আমখিনি, তাৰপিছত মচলাখিনি আৰু গৰম কৰি ল'ম এতিয়া তেল। মচলাখিনি যিহেতু ৰেডি কৰি ল'লোঁ মই, সেয়াও দেখুৱাইছোঁ, চাই থাকিব।
মসলা খিনি মই মিক্সিত মাৰি লছিলো এফালে জলকিয়া খিনিও মাৰি ললো মাৰি মই যেতিয়া একেবাৰে মিহিমিহি কো মাৰনা অল গুটা গুটা হৈ থাকিব দিছো আছাৰ তেনে কৈ ভাল লাগে আৰু এতিয়া মই প্ৰথমতে ইয়াতে মসলা খিনি দিলাম মসলা জিমানটো দৰকাৰ হয় মই হিমানটো দিম বাকিটো ৰাখি দিম তেলখিনি যেহেতু গৰম বেছি হৈ আছে সেইকাৰণে গৰম কৰি থৈ অলপ সময় ৰাখি দিছোঁ যেহেতু অলপ ঠাণ্ডা হ'ব লাগিব তেলখিনি বহুত বেছি গৰম হৈ থাকিলে অকণ বেয়া হ'ব মছলা যিহেতু ইমানটোৱে লাগিব আৰু এতিয়া মই দি দিম ইয়াতে জলকীয়া গুড়িখিনি যিহেতু মিক্সিত দি লৈছিলোঁ আৰু এইখিনি এনেদৰে দি ল'ম ডখৰ ডখৰ হৈ আছে দেখিবলৈও ধুনীয়া হয় এনেকৈ আৰু খাবলৈও খুব সোৱাদ হয় সেইকাৰণে এনেদৰে দিছোঁ আপোনালোকে জলকীয়া গুড়িটো অলপ কমাই দিব পাৰিব একো নহয় মই যিহেতু জ্বলা অলপ দিলে আচাৰটো জ্বলা হ'লে অলপ ভাল লাগে সেইকাৰণে জলকীয়াটো অলপ বেছিকৈয়ে দিছোঁ তো এতিয়া ইয়াতে তেলখিনি অকণমান ঠাণ্ডা হ'ল চাগৈ আনি লওঁ তেলখিনি দিওঁতে দেখুৱাই আছোঁ তেলখিনি গৰম কৰি আনি ঠাণ্ডা হ'বলৈ দিলোঁ অলপ ঠাণ্ডা হোৱাৰ পাছত এতিয়া মই অলপ অলপকৈ ইয়াত দি যাম আৰু মিক্স কৰি যাম এইখিনি মিক্স কৰি লোৱাৰ পিছত ইয়াতে অকণমান দি দিম ভিনেগাৰ আৰু এইটো মই ভিনেগাৰটো হ'ল অলপ দিন অনা আনি যিহেতু ফ্ৰিজতে ৰাখি দিছিলোঁ ওপৰত চাক হেৰি হৈছে পানী পানী নিচিনা হৈছে ভিনেগাৰটো অকণ উলিয়াই লওঁ উলিয়াই লৈ দি লওঁ ভিনেগাৰ হাফৰ কাৰণে এফাফো দি দিছোঁ আৰু এয়া এতিয়া দিলোঁ ভালদৰে মিক্স কৰি বটলত ভৰাম চাই থাকিব আৰু এতিয়া এইটো এটা মই চেচাৰৰ বৈয়াম লৈ লৈছোঁ আৰু এইটো ধুই থোৱা আছে ধুই মেলি ভালদৰে মোহাৰি ল'লোঁ যিহেতু পানী চানি অকণমানো নাই আৰু যিহেতু পানী থাকিলে মানে আচাৰটো বেয়া হৈ যায় আৰু সেইকাৰণে ভালদৰে সেইটো মোহাৰি কৰি ল'লোঁ এতিয়া আচাৰখিনি অলপ অলপকৈ বটলটোত মই ভৰাই দিম ভৰাই দিছোঁ বটলটোত আচাৰ হৈ গ'ল ৰেডি আৰু এইখিনি অলপ 4-5 দিন একেলেথাৰিয়ে ৰ'দত দিম তাৰপাছতে খাবলৈ হৈ যাব আৰু আচাৰ ৰেচিপিটো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো ইমানেই নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ বাই বাই